নমস্কাৰ, আজিৰ এই ভিডিঅ'টো জানুৱাক বৃষ ৰাশিৰ লোকসকলৰ বাবে এপ্ৰিলৰ মাহটো কেনেকুৱা যাব। ব ৱ আৰু হৰ্ষৌৰে এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে বৃষ ৰাশি। চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো চুই অল ছিলেক্ট কৰি দিব। প্ৰথমতে জানো হওক আপোনালোকৰ ৰাশি অধিপতিৰ স্থিতি আৰু সেই অনুসাৰে আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। আৰম্ভণিতে আপোনালোকে দেখিবলৈ পাৰিছে যে ইয়াতে আপোনালোকৰ ৰাশি অধিপতি শুক্ৰ গ্ৰহটো দ্বাদশ ঘৰত আছে। দ্বাদশ ঘৰত শুক্ৰৰ স্থিতিয়ে আপোনালোকক সুখ ভোগৰ ক্ষেত্ৰত খৰচ শ্ৰান্ত কৰাব। এইখিনি সময়ছোৱাত নিজৰ সুখ ভোগৰ ক্ষেত্ৰত আপোনালোকে খৰচ কৰিব পাৰিব বা অলপ বেছি খৰচ হ'ব। তাৰপিছত আপোনালোকৰ ইয়াতে দেখিবলৈ পাৰিছে যে ৰোগৰ স্থানত কেতু গ্ৰহটোৰো স্থিতি আছে। ৰোগৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো। চ' এইখিনি সময়ছোৱাত আপোনালোকে মানে কিছুমান বেমাৰৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব। যেনেকুৱা মই কৈ দিছোঁ যে আপোনালোকৰ পেটৰ অসুখ হোৱাৰ সম্ভাৱনা আছে, যিটো ধৰি লওক পেটৰ অসুখ এনেকুৱা হ'ব যে এই টেবলেট খালে আকৌ ভাল হ'ল আকৌ মানে হ'ব। চ' এইবিলাক ক্ষেত্ৰত খুব সাৱধান হ'ব লাগিব। কষ্টকৰ জ্বৰ হ'ব পাৰে, চকুৰ অসুখ হ'ব পাৰে, আলচাৰ সম্বন্ধীয় প্ৰব্লেম যদি আছে তেতিয়াহ'লে তাতেও অলপ অৱনমিত হ'ব পাৰে। সৰু আই বা পাইলছৰ প্ৰব্লেম হৈ আছে, আপোনালোকৰ অস্ত্ৰোপচাৰজনিত যিবিলাক বেমাৰ হয়, সংক্ৰমণজনিত যিবিলাক বেমাৰ হয়, অন্তৰত কৃমি হয়, এইবিলাক ক্ষেত্ৰত আপোনালোকে অধিক সাৱধান হ'ব লাগিব। যদি এইবিলাক ক্ষেত্ৰত ভুক্তভোগী হয় তেতিয়াহ'লে আপোনালোকে অধিক মনোযোগেৰে আপোনালোকৰ দেহাৰ ক্ষেত্ৰত যত্ন ল'ব লাগিব। ইনকামৰ ঘৰৰ অধিপতি ইনকামৰ ঘৰতে ইয়াতে 22 এপ্ৰিল তাৰিখলৈকে থাকিব। চ' 22 এপ্ৰিল তাৰিখলৈকে আপোনালোকৰ ইচ্ছাপূৰ্তিৰ ক্ষেত্ৰত ভাল, কিন্তু বৃহস্পতি গ্ৰহটো আপোনালোকৰ অষ্টম ঘৰৰো অধিপতি হয়। চ' অলপ কষ্টটো অধিক কৰিব লাগিব। তাৰমানে আপোনালোকৰ সংঘৰ্ষৰ ঘৰৰ অধিপতি বৃহস্পতি গ্ৰহটো একাদশত যোৱাৰ লগে লগে 22 তাৰিখলৈকে যিহেতু ইয়াতে থাকিব, চ' আপোনালোকৰ ইনকামৰ ক্ষেত্ৰততো ভাল হ'ল কিন্তু কষ্ট অলপ কৰিব লাগিব। বৃহস্পতি আৰু ৰবিৰ জ্যোতিৰ কাৰণে বৰ্তমান সময়ছোৱাত বৃহস্পতি তাৰমানে ৰবিৰ জ্যোতি ইয়াতে 14 তাৰিখলৈকে থাকিব। 14 তাৰিখে আপোনালোকৰ ৰবি গ্ৰহটো ইয়াতে মেঘ ৰাশিত সোমাব, মানে তুংগি হ'ব। সেইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় অধিক ৰবিৰ ফালৰ পৰা শুভফল পাব পাৰিব। কিন্তু মই ইয়াতে কৈছোঁ যে আপোনালোকৰ বৃহস্পতি গ্ৰহটো যিহেতু 22 তাৰিখলৈকে ইয়াতে থাকিব, ইচ্ছাপূৰ্তিৰ ক্ষেত্ৰত, ইনকামৰ ক্ষেত্ৰত, মানে ফুলফিলমেণ্ট অফ ডিজায়াৰ আপোনালোকৰ মনৰ ইচ্ছাপূৰ্তিৰ ক্ষেত্ৰত নিশ্চয় সহায়ক হ'ব। 22 তাৰিখৰ পিছত আপোনালোকৰ ইচ্ছাপূৰ্তিৰ ক্ষেত্ৰত আৰু অলপ অধিক কষ্ট কৰিবলগীয়াত পৰিব পাৰে বা আপোনালোকৰ খৰচৰ ক্ষেত্ৰতো বৃদ্ধি হ'ব। ইয়াতে মই দেখুৱাই দিছোঁ আপোনালোকৰ মংগল গ্ৰহটো। মংগল গ্ৰহটো ইয়াতে ধনৰ স্থানত মানে বহি আছে। ধনৰ স্থান মানে হৈছে আপোনালোকৰ ছেভিংছৰ ঘৰ, য'ত যিটো জমা ধনৰ ঘৰ হয়। চ' জমা ধনৰ ঘৰত মংগলৰ স্থিতিয়ে আপোনালোকৰ মানে জমা কৰাৰ ক্ষেত্ৰতো মানে অলপ মেহনত বা অলপ যিটো ধৰি লওক হিচাপ কৰিহে জমা কৰিব পাৰিব। অন্যথা তাৰমানে কি হৈ আছে, এই পইচা আহিব আকৌ খৰচ যাব, আকৌ আহিব আকৌ খৰচ যাব, তাৰমানে আহিবও যাব আহিবও যাব। স্থিৰ থকাটো অলপ প্ৰব্লেম হয়, জমা হৈ থকাটোৰ কাৰণে অলপ প্ৰব্লেম হয়। চ' এইবিলাক ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব। আৰু আপোনালোকৰ খৰচৰ ঘৰত খৰচৰ কাৰণে শুক্ৰ ৰাহু এইবিলাক গ্ৰহ যিহেতু বহি আছে, আপোনালোকৰ উচ্চবিলাসৰ কাৰণেও খৰচৰ ক্ষেত্ৰত বৃদ্ধি হ'ব। আপোনালোকৰ পেটৰ কমপ্লেইন যে হ'ব বুলি কৈ আছিলোঁ, চ' এইটো ক্ষেত্ৰতো অলপ বেছি সাৱধান হ'ব লাগিব। পানী বেছিকৈ খাব লাগিব আপোনালোকে, তেতিয়া নিশ্চয় ভাল ফল লাভ কৰিবলৈ পাৰিব। কৰ্মস্থানত দেখিবলৈ পাৰিছে যে কৰ্মস্থানৰ অধিপতি শনি গ্ৰহটো ইয়াতে শশ পঞ্চ মহাপুৰুষক বনাই আছে। বৰ্তমান সময়ছোৱাত কৰ্মস্থানৰ ক্ষেত্ৰত বিশেষভাৱে ভাল হ'ল, কিন্তু আপোনালোকৰ ফ্ৰেণ্ডছৰ স্থানত শনি গ্ৰহটোৱে যিহেতু দৃষ্টি দিব, আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে এইখিনি সময়ছোৱাত মনোমালিন্য হ'ব পাৰে। চ' বৰ্তমান সময়ছোৱাত আপোনালোকে খুব সাৱধান হ'ব লাগিব। এইখিনি সময়ছোৱাত শনি গ্ৰহটোৰ দৃষ্টি যিহেতু আপোনালোকৰ বন্ধুস্থান বা ফ্ৰেণ্ডছ এইবিলাক তাৰমানে ধৰি লওক ঘৰুৱা ক্ষেত্ৰত সা সম্পত্তি ভোগৰ স্থানত যিহেতু দৃষ্টি দিব, চ' এইখিনি সময়ছোৱাত আপোনালোকে অধিক সাৱধান হ'ব লাগিব। আপোনালোকৰ ক্ষেত্ৰত মই ইয়াতে দেখুৱাই দিছোঁ যে আপোনালোকৰ ভাগ্যৰ স্থানৰ ৰুলাৰ হৈছে শনি গ্ৰহটো। ভাগ্যৰ স্থানৰ অধিপতি শনি গ্ৰহটো যিহেতু কৰ্মস্থানত আছে, এইখিনি সময়ছোৱাত কৰ্মপ্ৰাপ্তিৰ কাৰণে নতুন নতুন চাকৰি পাবৰ কাৰণে আপোনালোকৰ কাৰণে সুযোগ সুবিধা আনিব। শনি গ্ৰহটো ৰিলেটেড বিভাগবিলাকৰ ক্ষেত্ৰতো কৈ দিছোঁ, এইবিলাক বিভাগৰ ক্ষেত্ৰত আপোনালোকৰ তাৰমানে সুযোগ সুবিধা বেছিকৈ পাব বা আপোনালোকৰ সফলতাৰ সম্ভাৱনা যথেষ্টখিনি বেছি থাকিব। চাকৰ নাকৰ ল' যন্ত্ৰপাতি, নিৰ্মাণ, চিভিল ইঞ্জিনিয়াৰিং, কলাবৰণৰ বস্তু, তেল তিল, জোতা, চেণ্ডেল, ফাৰ্নিচাৰ, অচল সম্পত্তিৰ ব্যৱসায়, মজুৰি ৰিলেটেড বা যিসকলে ধৰি লওক লেবাৰ চাৰ্ভিচ কৰি আছে তেওঁলোকৰ ক্ষেত্ৰতো ভাল হ'ব। খনিজ পদাৰ্থজনিত ক্ষেত্ৰতো আপোনালোকে নিশ্চয় অধিক সুফল পাব পাৰিব। ভাগ্যৰ ক্ষেত্ৰত ভাগ্যৰ স্থানৰ পৰা যিহেতু দ্বিতীয়স্থ হৈ আছে, চ' এইখিনি সময়ছোৱাত ভাগ্য, পিতা, ধৰ্ম, গুৰুজনৰ ফালৰ পৰাও আপোনালোকে নিশ্চয়
ভাল ফল লাভ কৰিবলৈ পাৰিব। বৰ্তমান সময়ছোৱাত আপোনালোকৰ মই ইয়াতে দেখুৱাই দিছোঁ যে আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ ৰুলাৰ হৈছে বুধ গ্ৰহটো। আপোনালোকৰ বুধ গ্ৰহটো আৰম্ভণিতে ইয়াৰ পৰা গৈ কিনে ইয়াতে সপ্তম ঘৰতহে দৃষ্টি দি আছে, গোটেই তোমাৰ বুধ গ্ৰহটো ইয়াতে থাকিব। চ' এইখিনি সময়ছোৱাত বুধ গ্ৰহটোৰ স্থিতি যিহেতু মানে এটা ধৰি লওক অশুভ ঘৰত আছে, ব্যয়ৰ ঘৰত আছে, এইখিনি সময়ছোৱাত আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত বা আপোনালোকৰ ৰিলেশ্যনশ্বিপ মেইনটেইন কৰাৰ ক্ষেত্ৰতো অধিক খৰচ্ৰান্ত কৰাব। বৰ্তমান সময়ছোৱাত মংগল গ্ৰহটোৰ স্থিতি ইয়াৰ পৰা ঘৰুৱা স্থানত আছে। চ' আপোনালোকৰ বিবাহৰ ক্ষেত্ৰত বিবাহিত যিসকল আছে তেওঁলোকৰ কাৰণে ভাল, কিন্তু বিবাহৰ স্থানৰ ৰুলাৰ মংগল গ্ৰহটো যিহেতু ইয়াতে আপোনালোকৰ আছে, এইখিনি সময়ছোৱাত আপোনালোকে অলপ ঘৰুৱা ক্ষেত্ৰত মানে নিজৰ পতি বা পত্নীৰ ফালৰ পৰা অলপ পৰামৰ্শ ল'ব, তেতিয়া আপোনালোকে শুভ ফল পাব পাৰিব। ইয়াতে মই দেখুৱাই দিছোঁ সাধন শিক্ষাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধন শিক্ষাৰ স্থানৰ ৰুলাৰ ৰবি গ্ৰহটো আৰম্ভণিতে যিহেতু ইয়াতে ইচ্ছাপূৰ্তিৰ ঘৰত আছে, কিন্তু এইটো ঘৰৰ পৰা যিহেতু অষ্টম ঘৰত আছে অলপ কষ্ট অধিক কৰাব। কষ্টৰ জৰিয়তে আপোনালোকক এইখিনি সময়ছোৱাত সাধন শিক্ষাৰ ক্ষেত্ৰত ভাল ফলেই দিয়াব। কিন্তু তাৰপিছত 14 তাৰিখৰ পিছত যেতিয়া তুংগী হ'ব, আপোনালোকে যিসকলে ঘৰৰ পৰা দূৰত থাকি বা হোষ্টেলত থাকি পঢ়ি আছে তেওঁলোকৰ কাৰণে বিশেষ ভাল হৈ গ'ল। ক্লাছ 5ৰ পৰা ক্লাছ 12লৈকে এইখিনি বিষয়ৰ ক্ষেত্ৰত আপোনালোকে বিশেষভাৱে ভাল ফলে লাভ কৰিবলৈ পাৰিব। আপোনালোকৰ মই দেখুৱাই দিছোঁ যে বৃহস্পতি গ্ৰহটো ইয়াতে আছে যদিও 22 তাৰিখে ইয়াতে যাব আৰু বৃহস্পতি গ্ৰহটো তাৰপিছত ইয়াতে দৃষ্টি আহিব। 22 তাৰিখলৈকে বৃহস্পতি গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ বুদ্ধি স্থানত আছে। চ' এইখিনি সময়ছোৱাত বুদ্ধিৰ ছাপোৰ্ট লৈ হ'লেও আপোনালোকে নিশ্চয় সহায় মানে লাভ কৰিবলৈ পাৰিব, সুফল লাভ কৰিবলৈ পাৰিব। বৰ্তমান সময়ছোৱাত বৃহস্পতি গ্ৰহটোৰ ইয়াৰ পৰা দৃষ্টি পৰিব পৰাক্ৰমৰ ঘৰত, বুদ্ধি স্থানত আৰু আপোনালোকৰ জীৱন সংগিনী স্থানত। 22 তাৰিখলৈকে বিশেষভাৱে ভাল, 22 তাৰিখৰ পিছত আপোনালোকৰ অলপ খৰচটো বৃদ্ধি কৰাব, পঢ়া শুনাৰ ক্ষেত্ৰত অলপ সময় বেছি দিবলগীয়া হ'ব, আপোনালোকৰ মেমৰি পাৱাৰটো অকণমান শ্লাইটলি দুৰ্বল হোৱাৰ নিচিনা হ'ব এইখিনি সময়ছোৱাত। চ' অলপ বেছি টাইম দিবলৈ আপোনালোকে চেষ্টা কৰিব, তেতিয়া আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব। চ' আজিৰ এই ভিডিঅ'টোত আমি বৃষ ৰাশি লোকসকলৰ বাবে এপ্ৰিলৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।